So hi friends, welcome to my channel Deepjyoti's Vlogs. So good morning, hokolke. Aro aji hoise 15 agosto aro aji 75tom sadhinota divas. So sadhinota divas hol mane ei sadhinota divas mane mor phalor pora aro mor YouTube channel Deepjyoti's Vlogs or pora ei 75tom sadhinota divas mane মই আৰু মোৰ চেনেলটোৱে আপোনালোকক বহুত বহুত শুভেচ্ছা জনালোঁ এই স্বাধীনতা দিৱসৰ। চ' সকলোকে হেপী ইণ্ডিপেণ্ডেন্স ডে। বাৰু যা নহওক, সকলোৱে ভালে থাকক, সকলোৱে আমাৰ দেশখনক শ্ৰদ্ধা মৰম কৰি যাওক। চ' আজিৰ এই ভিডিঅ'টোত মই আপোনালোকক এই স্বাধীনতা দিৱস উপলক্ষে এটা কথাই মানে এটা সৰু একেবাৰে সৰু এটা কথা ক'ব বিচাৰিছোঁ, মানে এটা ইনফৰ্মেশ্যন দিব চেষ্টা কৰিম। নাজানো কিমানখিনি পাৰোঁ, চ' ইনফৰ্মেশ্যনটো মই কি ইনফৰ্মেশ্যন কৈ দিওঁ। চাওক, আমাৰ দেশখনৰ নাম বহুত আছে, হিন্দুস্তান আছে, ভাৰতবৰ্ষ আছে, ভাৰত আছে, ইণ্ডিয়া আছে। চ' সকলো মানে বিভিন্ন ধৰণৰ নামেৰে আমাৰ দেশখনক জনা যায়। কিন্তু আপুনি চাব আমেৰিকা, জাপান এইবিলাকক আপুনি বেলেগ নামেৰে মানে নাজানে। আমেৰিকাক আপুনি আমেৰিকা বুলিয়ে জানিব আৰু জাপানক আপুনি জাপান বুলিয়েই জানিব, জাৰ্মানীক আপুনি জাৰ্মান বুলিয়েই জানিব। কিন্তু আমাৰ দেশখনক ইণ্ডিয়া, ভাৰত, ভাৰতবৰ্ষ, হিন্দুস্তান এই সকলোবিলাক নামেৰে আমাৰ দেশখনক জনা যায়। চ' ভাৰতবৰ্ষ বাৰু জানো, কিন্তু এই হিন্দুস্তান নামটো আমাৰ দেশখনত ক'ৰ পৰা আহিল? নে আমি হিন্দু কাৰণে আমাৰ দেশখনৰ নাম হিন্দুস্তান নেকি? চাওক আপোনালোকে ভিডিঅ'টো গম পাব আমাৰ দেশখনৰ নাম হিন্দুস্তান কিয় হ'ল। ত' চাওক, চ' এতিয়া চাওক আমাৰ দেশখনক মানে আমাৰ দেশখনৰ নাম ভাৰত। চ' এই ভাৰত শব্দটো ভৰত ৰজাৰ দিনৰ পৰাই ভাৰত মানে ভাৰত এই ভাৰত শব্দটো আহিছে ভৰত ৰজাৰ দিনৰ পৰাই। আৰু এই ভাৰত শব্দটো মানে ভাৰত কেনেকৈ হ'ল এই সকলোখিনি কথা আপুনি সংস্কৃতত মহাভাৰত বা বিষ্ণু পুৰাণ এইবিলাকত আপুনি সংস্কৃতত খুব ধুনীয়াকৈ তাত লিখা আছে। চ' আপোনালোকে তাত চালেও গম পাব এই ভাৰত শব্দটো কেনেকৈ হ'ল। আৰু আমি যে মই যে ক'লে হিন্দুস্তান শব্দটো কিয় আহিল, এই হিন্দুস্তান শব্দটো কোনো হিন্দু মানুহ আমি হিন্দুৰ বাবে এই হিন্দুস্তান শব্দটো হোৱা নাই। কাৰণ আমি হিন্দু জানো, কিন্তু এই হিন্দু আমি হিন্দুৰ বাবে হিন্দুস্তান শব্দটো হোৱা নাই। ইয়াৰ এটা সম্পূৰ্ণ এটা বেলেগ এটা মানে এটা খুব ধুনীয়া এটা ষ্টৰী আছে যিটো মই আপোনালোকক বৰ্তমান ক'বলৈ চেষ্টা কৰিছোঁ। চ' আমি হিন্দুৰ বাবে হিন্দুস্তান শব্দটো হোৱা নাই। আমাৰ ভাৰতবৰ্ষৰ মানে আমাৰ ভাৰতবৰ্ষৰ হিমাচলৰ কাষতে থকা সিন্ধু নদীটোৰ পৰাহে এই হিন্দুস্তান শব্দটো হৈছে। তো কেনেকৈ হৈছে চাওক, চাওক ভাৰতখন হ'ল এখন ধৰ্মনিৰপেক্ষ দেশ আৰু কোনো হিন্দুৰ পৰা এই হিন্দুস্তান শব্দটো অহা নাই। একমাত্ৰ সিন্ধু নদীটোৰ পৰাহে এই হিন্দুস্তান শব্দটোৰ উৎপত্তি হৈছিল। তো এতিয়া এই হিন্দুস্তান শব্দটো কিয় হ'ল? চাওক, ভাৰতৰ হিমালয়ৰ কাষত এটা নদী আছে যাক আমি সিন্ধু নদী বুলি জানো সকলোৱে। চ' এই সিন্ধু নদীটোৰ পৰা এই হিন্দুস্তান শব্দটো হৈছিল। আৰু কিয় হৈছিল জানেনে? তো ভাৰতত বেপাৰ বাণিজ্য কৰিবলৈ যেতিয়া আৰবৰ পৰা মানুহ আহিছিল আৰু তেওঁলোকে সেই মানে পাকিস্তানৰ কাষেৰে সোমাইছিল, পঞ্জাৱ হৈ কিনে সেইফালে মানে সিন্ধু নদীটো পাৰ হৈ তেওঁলোকে ভাৰতত বেপাৰ বাণিজ্য কৰিবলৈ সোমাইছিল। আৰু যিহেতু তেওঁলোকে আৰবৰ পৰা মানে বেপাৰ বাণিজ্য কৰিবলৈ আহিছিল, মেইন এছিয়াৰ পৰা, চেণ্ট্ৰেল এছিয়াৰ পৰা তেওঁলোকে ভাৰতত বেপাৰ বাণিজ্য কৰিবলৈ আহিছিল। আৰু তেওঁলোকে আহিছিল এই পাকিস্তানৰ কাষেৰে পঞ্জাৱ হৈ কিনে তেওঁলোকে এই সিন্ধু নদীটো পাৰ হৈ মানে ভাৰতত বেপাৰ বাণিজ্য কৰিবলৈ আহিছিল। আৰু চ' তেওঁলোকে সেই সিন্ধু নদীটো পাৰ হৈ মানে ভাৰতবৰ্ষত বেপাৰ বাণিজ্য কৰিবলৈ সোমাইছিল। আৰু আৰু যিহেতু এই দেশখন সিন্ধু নদীটোৰ পাৰত অৱস্থিত, চ' তেওঁলোকে সেই মানে আমাৰ দেশখনৰ নাম দি দিছিল হিন্দুস্তান। হিন্দুস্তান নহয় দিয়ক, হিন্দুস্তান। তেওঁলোকে সেই আমাৰ এই দেশখনৰ নাম হিন্দুস্তান দি দিছিল। আৰু কিন্তু এই লাহে লাহে এই হিন্দুস্তান তেওঁলোকে দিয়া হিন্দুস্তান নামটো লাহে লাহে আঁতৰি আঁতৰি হিন্দুস্তান হৈ গ'ল। যিহেতু আমি এতিয়া আমাৰ দেশখনক হিন্দুস্তান বুলি কওঁ, চ' তেওঁলোকে প্ৰথমে মানে নদীৰ পাৰত অৱস্থিত কাৰণে হিন্দুস্তান দিছিল, হিন্দু নদীৰ পাৰত অৱস্থিত কাৰণে। আৰু এই নামটো লাহে লাহে আঁতৰি হিন্দুস্তান হৈ গৈছিল। আৰু তেওঁলোকে কৈছে যে সিন্ধু নদীৰ পাৰত অৱস্থিত মানে বাস কৰা যিসকল লোক তেওঁলোকক হিন্দুস্তান তেওঁলোকক মানে সেই বাস কৰা সেই ঠাইবিলাকক বা সেই মানুহবিলাকক তেওঁলোকে হিন্দুস্তান নাম দিছিল। আৰু হিন্দু নাম মানে হিন্দুস্তান নাম দিয়া নাছিল, তাত বাস কৰা মানুহবিলাকক হিন্দু নাম দিছিল। আৰু আমাৰ এই গোটেই দেশখন যিহেতু সেই সিন্ধু নদীৰ পাৰত অৱস্থিত, সেইবাবে তেওঁলোকে সেই মানুহবিলাকক আৰু আমাৰ এই সমগ্ৰ ভাৰতবৰ্ষখনক তেওঁলোকে হিন্দুস্তান নাম দি দিছিল।
আৰু এনেকৈ আমাৰ দেশখনৰ নাম হৈ গৈছিল হিন্দুস্তান, যাক আমি এতিয়া বহুতে হিন্দুস্তান, ভাৰতবৰ্ষ, ইণ্ডিয়া সকলো বুলিয়েই জানো। কিন্তু মই এই ভিডিঅ'টোত কৈছোঁ একমাত্ৰ হিন্দুস্তানটো। চ' আপোনালোকে গম পালে মানে হিন্দুস্তান নামটো কেনেদৰে আহিল, যে আৰৱ মানে আৰৱ সিন্ধু নদীটোৰ মানে আমাৰ দেশখন সিন্ধু নদীৰ পাৰত অৱস্থিত কাৰণে আৰৱৰ পৰা ভাৰতত বেপাৰ বাণিজ্য কৰিবলৈ অহা লোকসকলে মানে আমাৰ দেশখন সিন্ধু নদীৰ পাৰত অৱস্থিত কাৰণে তেওঁলোকে হিন্দুস্তান দিছিল। আৰু পিছত লাহে লাহে সেই হিন্দুটো আঁতৰি মানে আমাৰ এই সমগ্ৰ দেশখনক, সমগ্ৰ ভাৰতবৰ্ষখনক তেওঁলোকে হিন্দুস্তান কৰি দিলে। মানে সেই হিন্দুস্তান শব্দটো আঁতৰি আঁতৰি লাহে লাহে হিন্দুস্তান হৈ গ'ল। চ' এইটোৱে মানে এনেদৰে আমাৰ দেশখনক হিন্দুস্তান বুলি কোৱা হৈছিল। আৰু সেই তেতিয়াৰ পৰা এতিয়ালৈ আমি মানে আমাৰ দেশখনক হিন্দুস্তান বুলিও জানো, ভাৰতবৰ্ষ বুলিও জানো, ইণ্ডিয়া বুলিও জানো। চ' ভৱিষ্যতে মানে আমাৰ ল'ৰা ছোৱালী বা আমাৰ পিছত যিসকলে জন্মিব তেওঁলোকৰ দিনলৈকে হয়তো এই নামটো থাকিব বুলি আশা কৰিছোঁ আৰু। চ' এইটোৱে হ'ল হিন্দুস্তান, মানে হিন্দুস্তান নামটো আমাৰ দেশখনক দিয়া হিন্দুস্তান নামটোৰ মেইন মামলাটো কেনেকৈ হ'ল হিন্দুস্তানটো, মানে আমাৰ দেশখনৰ নামটো কেনেকৈ হ'ল হিন্দুস্তান গম পালে। আৰু এতিয়া মেইন মানে যিটো আমি হিন্দুস্তানটো কেনেকৈ হ'ল গম পালে, আৰু এতিয়া ইণ্ডিয়াটো মানে আমি যিটো ইংৰাজীত মানে ইণ্ডিয়ান ইণ্ডিয়া বুলি কওঁ, চ' ইণ্ডিয়া শব্দটো ক'ৰ পৰা আহিল আপোনালোকে জানেনে? চাওক, ইণ্ডাছ ভেলি চিভিলাইজেশ্যন। চ' এই ইণ্ডাছ ভেলি চিভিলাইজেশ্যন শব্দটোৰ পৰাই এই ইণ্ডিয়া শব্দটোৰ উৎপত্তি হৈছিল কেনে। চ' এই ইণ্ডাছ ভেলি চিভিলাইজেশ্যন যে এই নদীটোৰ নাম, চ' এই নদীটোৰ এই শব্দটোৰ পৰাই, ইণ্ডাছ ভেলি চিভিলাইজেশ্যন শব্দটোৰ পৰাই ইণ্ডিয়া শব্দটোৰ উৎপত্তি হৈছিল। আৰু যেতিয়া ইংৰাজসকলে আমাৰ দেশখনত ৰাজত্ব কৰিবলৈ আহিছিল, আৰু তেওঁলোকো মানে তেওঁলোক মানে অলপমান লেটিনৰ পৰা ইনস্পায়াৰ আছিল, তেওঁলোকে বহুত জানিছিল। চ' তেওঁলোকে যেতিয়া মানে আহিছিল আৰু মানে আমাৰ দেশখনত ৰাজত্ব কৰিবলৈ আহিছিল বাপৰে গলচৰ শুকাই গৈছে বাৰু, তেওঁলোকে যেতিয়া মানে আমাৰ দেশখনত ৰাজত্ব কৰিবলৈ আহিছিল আৰু সেই তেতিয়া মানে তেওঁলোকে যিটো অলপ মানে লেটিনৰ পৰা ইনস্পায়াৰ আছিল, তেওঁলোকে বহুত জানিছিল। চ' তেওঁলোকে হিন্দুস্তানটো অলপমান মানে অলপমান সেই আৰু। চ' হিন্দুস্তান শব্দটো তেওঁলোকে অকণমান ছাইডত ৰাখি, হিন্দুস্তান শব্দটো আছে বাৰু আমি যিহেতু হিন্দীত বা এনেকৈ আমি হিন্দুস্তান বুলিয়েই জানো, চ' ইংৰাজীত তেওঁলোকে ইণ্ডিয়া কৰি দিলে। ইণ্ডাছ ভেলি চিভিলাইজেশ্যন শব্দটোৰ বা সেই নদীটোৰ নামটোৰ পৰা উৎপত্তি হৈছিল ইণ্ডিয়া। আৰু ইংৰাজসকলে আমাৰ দেশখনত যেতিয়া ৰাজত্ব কৰিবলৈ আহিল, তেতিয়া তেওঁলোকে এই হিন্দুস্তান শব্দটো অকণমান আঁতৰাই, অকণমান ছাইডত ৰাখি তেওঁলোকে ইংৰাজীত আমাৰ দেশখনৰ নাম মানে আমাৰ ভাৰতবৰ্ষখনৰ নাম ইংৰাজীত তেওঁলোকে ইণ্ডিয়া কৰি দিলে। আৰু সেই তেতিয়াৰ পৰাই আমাৰ দেশখনৰ নাম ইণ্ডিয়া হৈ ৰ'ল ইংৰাজীত। আৰু আমি সেই তেতিয়াৰ পৰাই সকলোৱে জানো আমাৰ দেশখনক, আমাৰ ভাৰতবৰ্ষখনক আমি সকলোৱে ইণ্ডিয়া বুলি কওঁ ইংৰাজীত, আৰু হিন্দীত আমি হিন্দুস্তান বুলি কওঁ, অসমীয়াত ভাৰতবৰ্ষ বুলি কওঁ, আৰু ভাৰত বুলিও কওঁ অসমীয়াত। এই ভাৰত আৰু ভাৰতবৰ্ষটোতো বহুত আগৰ পৰা চলি আহিছে, আপোনালোকে জানে সকলোৱে। চ' এইখিনিয়ে আৰু, এইটো এটা সৰু ভিডিঅ' মই আপোনালোকক বনাই দিবলৈ চেষ্টা কৰিলোঁ আজি 75তম স্বাধীনতা দিৱসৰ দিনা। চ' ভিডিঅ'টো মই কিমানখিনি শুদ্ধকৈ কৈছোঁ সেইটো নাজানো, মইও নেটত চাই বা এনেদৰে ইণ্টাৰনেটত চাই আপোনালোকক এই ইনফৰ্মেশ্যনটো যিমানখিনি পাইছোঁ সিমানখিনি আপোনালোকক জনাবলৈ বিচাৰিছিলোঁ। চ' আপোনালোকে হয়তো জনা নাছিলে বহুতে, চ' জানিব পাৰিলে আমাৰ দেশখনৰ নাম হিন্দুস্তান আৰু ইণ্ডিয়া কেনেকৈ হ'ল, চ' সকলোৱে জানিলে। চ' মানে এই আৰু ইণ্ডিপেণ্ডেন্স ডে বুলি এইটো এটা অকণমান এটা মই ইনফৰ্মেশ্যন দিবলৈ চেষ্টা কৰিলোঁ। চ' মোৰ ভিডিঅ'বিলাক সকলোৱে চাই থাকিব, আৰু আজিও এটা কথা কম, মোৰ চেনেলটো সকলোৱে ছাবস্ক্ৰাইব কৰি দিব আৰু এটা লাইক কৰি দিব, আৰু ভিডিঅ'টো চাই কেনে বুলি কমেণ্ট কৰি জনাব। চ' এই আৰু, চ' এতিয়া মই ভিডিঅ'টো এডিট কৰোঁ। চ' বাই বাই, দিয়া আৰু ছাবস্ক্ৰাইব কৰি দিব।